ব্যয়বহুল হল রেল যাত্রা। যাত্রী ভরিব লাগিব ব্যয়বস্তুর ভাড়া রেল মন্ত্রণালয়ের নির্দেশনা জারি। ব্যয়বহুল হল রেল যাত্রা, রেল ভ্রমণ প্রিয় যাত্রীর বাবে দুঃসংবাদ। এতিয়ার পৰা রেল মন্ত্রণালয়ে নির্ধারিত করা হারতকৈ অধিক ব্যয়বস্তু কঢ়িয়ালে ভরিব লাগিব মাচুল। বিনামূল্যক অসীমিত হারত টোপোলা কঢ়িয়াব নোৱাৰিব যাত্রী। ভারতীয় রেলওয়ের নতুন নিয়ম মতে যাত্রীয়ে কঢ়িয়া ব্যয়বস্তু টোপোলা কিংবা লাগেজত ভরিব লাগিব মাচুল। ইয়ার পূর্বে রেল যাত্রীয়ে অসীমিত হারত বিনামূল্যক কঢ়িয়াব পাৰিছিল ব্যয়বস্তু টোপোলা। নতুন নিয়ম অনুসৰি এতিয়াৰ পৰা ৰেল যাত্ৰীসকলে নিজৰ লগত বিভাগে নিৰ্ধাৰিত কৰা হাৰতকৈ অধিক ওজনৰ টোপোলাৰে যাত্ৰা কৰিলে ভৰিব লাগিব মাচুল। IRCTC নিৰ্দেশনাত প্ৰকাশ কৰা মতে সুৰক্ষিত ৰূপত টোপোলা বন্ধা নাথাকিলে তেনে ব্যয়বস্তু টোপোলা বুকিং আৰু কঢ়িওৱা নহ'ব। অবশ্যে ব্যয়বস্তু টোপোলাৰ পঠিওৱা ব্যক্তি কিংবা তেওঁৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত প্ৰতিনিধিয়ে লিখিত ৰূপত টোপোলাটোৰ বিসংগতি সন্দৰ্ভত লিখি দিলে সেয়া বুকিং আৰু কঢ়িওৱা হ'ব। ৰেলযাত্ৰীয়ে কঢ়িওৱা লাগেজ সন্দৰ্ভত মন্ত্ৰণালয়ৰ নতুন নিয়ম অনুসৰি এচি প্ৰথম শ্ৰেণীত যাত্ৰীয়ে কোনো মাচুল নভৰাকৈ 70 কিলোগ্ৰামৰ টোপোলা, এচি দ্বিতীয় টায়াৰৰ যাত্ৰীয়ে 50 কিলোগ্ৰাম, এচি তৃতীয় টায়াৰ শ্লিপাৰ অথবা এচি চেয়াৰ কাৰৰ যাত্ৰীয়ে 40 কিলোগ্ৰামৰ টোপোলা বিনা মাচুলে কঢ়িয়াব পাৰিব। তেনেদৰে শ্লিপাৰৰ শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ লাগেজৰ সীমা 40 কিলোগ্ৰাম আৰু 25 কিলোগ্ৰাম। ইয়াৰ ওপৰত কোনো যাত্ৰীয়ে ব্যয়বস্তু টোপোলা কঢ়িয়ালে ন্যূনতম 30 টকা মাচুল ভৰিব লাগিব। মন কৰিবলগীয়া যে ভাৰতীয় ৰেলৱেয়ে ব্যয়বস্তু টোপোলা কঢ়িওৱা নতুন নিয়ম বিমান সেৱাৰ দৰেই বলবৎ কৰিলে। আনপিনে যাত্ৰীয়ে তেওঁৰ প্ৰয়োজনীয় কিংবা কঢ়িওৱা লাগেজটো ৰেল যাত্ৰা আৰম্ভ কৰাৰ 30 মিনিট পূৰ্বেই লাগেজ অফিচলৈ পঠিয়াব লাগিব। অৱশ্যে যাত্ৰীয়ে অনলাইন টিকট বুকিঙৰ সময়তেই লাগেজৰো তথ্যসহ বুকিং কৰিব পাৰিব। ব্যয়বহুল হল ৰেল যাত্ৰা, যাত্ৰীয়ে ভৰিব লাগিব ব্যয়বস্তুৰ ভাড়া, ৰেল মন্ত্ৰণালয়ৰ নিৰ্দেশনা জাৰি। ব্যয়বহুল হল ৰেল যাত্ৰা, ৰেল ভ্ৰমণ প্ৰিয় যাত্ৰীৰ বাবে দুঃসংবাদ। এতিয়াৰ পৰা ৰেল মন্ত্ৰণালয়ে নিৰ্ধাৰিত কৰা হাৰতকৈ অধিক ব্যয়বস্তু কঢ়িয়ালে ভৰিব লাগিব মাচুল। বিনামূল্যক অসীমিত হাৰত টোপোলা কঢ়িয়াব নোৱাৰিব যাত্ৰীয়ে। ভাৰতীয় ৰেলৱেৰ নতুন নিয়ম মতে যাত্ৰীয়ে কঢ়িওৱা ব্যয়বস্তু টোপোলা কিংবা লাগেজত ভৰিব লাগিব মাচুল। ইয়াৰ পূৰ্বে ৰেল যাত্ৰীয়ে অসীমিত হাৰত বিনামূলীয়াকৈ কঢ়িয়াব পাৰিছিল ব্যয়বস্তু টোপোলা। নতুন নিয়ম অনুসৰি এতিয়াৰ পৰা ৰেল যাত্ৰীসকলে নিজৰ লগত বিভাগে নিৰ্ধাৰিত কৰা হাৰতকৈ অধিক ওজনৰ টোপোলাৰে যাত্ৰা কৰিলে ভৰিব লাগিব মাচুল।